বান আৰু কৰাখহনীয়া সৰ্বস্বান্ত কৰা এটা দৰিদ্ৰ পৰিয়াল এজন মুখপতি পুত্ৰৰ হতে এগৰাকী বৃদ্ধা মাতৃৰ কৰুণ কাহিনী উদালগুৰিৰ জিলাৰ টংলাৰ হৰেকৃষ্ণ চহৰীয়া নামৰ মুখপতি পুত্ৰৰ হতে এগৰাকী বৃদ্ধা মাতৃৰ কৰুণ কাহিনী কুলখী নদীয়ে প্ৰতি বছৰে এই পৰিয়ালটিৰ একমাত্ৰ থকা ঘৰখন খহাই নি আছে আৰু এইবেলিও ঘৰখন নদীৰ বুকুত যা যোৱাৰ পথত কিন্তু এইবেলি ঘৰ বনাবলৈ আৰু নিজৰ মাটি নাই ইতিপূৰ্বে নদীৰ বুকুত যাহ গ'ল উপায়হীন বৃদ্ধাগৰাকী এতিয়া দুশ্চিন্তাত পৰিছে অধিক জনাব আমাৰ সাংবাদিক কণেশ্বৰ ডেকাই হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ ওদালগুৰি জিলাৰ বনগাঁৱত আৰু বনগাঁৱৰ এটি পৰিয়াল মই প্ৰথমে দেখুৱাই ল'ব খুজিছোঁ কেমেৰা সহযোগীৰ জৰিয়তে যে হৰেকৃষ্ণ চহৰীয়া এজন মুখবুধিৰ ল'ৰা আৰু এইগৰাকী হৈছে বৃদ্ধ মাতৃ কিন্তু ক'ব লাগিব যে যি এই ল'ৰা বা যি বৃদ্ধ মাতৃ এওঁলোকৰ যি থকা একমাত্ৰ ঘৰ আছিল এই ঘৰ এতিয়া কুলসী নদীৰ যি প্ৰবল বান্ধ আৰু গৰাখহনীয়া আছিলে এই গৰাখহনীয়াৰ বুকুত ইতিমধ্যে যা যোৱাৰ পথত মই কেমেৰা সহযোগী কিছু নদীৰ দৃশ্য মই প্ৰথমে দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ এইবেলি সঁচাকৈ ক'ব লাগিব যে কুলসী নদীয়ে তীব্ৰ ৰূপ ধাৰণ কৰা পৰিলক্ষিত য'ত এতিয়া কৃষকসকলৰ শ শ বিঘা কৃষিভূমি ইতিমধ্যে নদীৰ বুকুত যা গৈছে বালিয়ে পুতি পেলাইছে তেনে সময়ত এই পৰিয়ালটোলৈ কিন্তু দুৰ্দিন নামি অহা পৰিলক্ষিত হৈছে কিয়নো তেওঁলোকৰ যি সপোনৰ ঘৰ আছিলে এই ঘৰখন ইতিপূৰ্বে তেওঁলোকে প্ৰায় তিনিটা ঠাইত তেওঁলোকে ঘৰ সলনি কৰিবলগীয়া হৈ পৰিছে য'ত নদীৰ বুকুত তেওঁলোকৰ দুখন ঘৰ ইতিমধ্যে নদীত যা গৈছে আৰু এতিয়া যি একমাত্ৰ থকা ঘৰ এই ঘৰখনো নদীৰ বুকুত যা যোৱাৰ এটা উপক্ৰম হৈছে য'ত তেওঁলোকৰ এতিয়া উপায়বিহীন হৈ পৰিছে এতিয়া এই কিমান বছৰ হ'ল আপোনালোকক এই কুলসী নদীয়ে এইদৰে খেদি থকা হিচাপ দিবই নোৱাৰিমা মই ঘৰ আগতে আপোনালোকৰ নদীৰ বুকুত যা গৈছে কিমানবাৰ গৈছে কিছু তিনিবাৰ চাৰিবাৰ মানে যায় আছে আহি আছে আমিও পিছুৱাই আহি আছোঁ এইবাৰ এতিয়া আৰু যদি ঘৰখন যায় আপোনালোকক কলৈ যাব ঠাই আছে নাই আৰু আৰু ঠাই নাই ঠাই নাই আপোনালোকে চৰকাৰী কিবা ঘৰ পাইছে নে নাই নাই ঘৰ পোৱা নাই এই ল'ৰাজন যে মুখবুধিৰ এই কিবা বিকলাংগৰ যি পইচা পাইছে নে নাই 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 একো নাই একো পোৱা নাই আপোনালোকে কেনেকৈ খায় খোৱা লোৱাবিলাক আপোনালোকৰ খেতি মাটি আছে নে নাই খেতি মাটি আছে অলপ খেতি কৰিব খেতি কৰি ভাত খায় আৰু এইবিলাক আচলতে নিৰক্ষৰ এক দৰিদ্ৰ পৰিয়াল বুলি ক'ব লাগিব তেওঁলোকে আচলতে একো ক'ব নোৱাৰে দুটা ঘৰ ইতিমধ্যে তেওঁলোকৰ নদীৰ বুকুত যা গৈছে এইবাৰ তিনি নম্বৰত যদি তেওঁলোকৰ ঘৰখন যা যায় তেতিয়াহ'লে তেওঁলোকৰ আৰু ঘৰ এখন যে থাকিব তাৰ কোনো তেওঁলোকৰ কল্পনা অতীত হৈ পৰিছে অকণমান আগুৱাই আহিব স্থানীয় ব্যক্তি হিচাপে আপোনালোকে কি দেখিছে এই পৰিয়ালটোক আমি দেখিছোঁ যে ইমান আজি তিনিবাৰ এই ঘৰটো সলাই সলাই আহিছে এইবাৰ লাষ্টত পৰিছে ইয়াতৰ পিছত ক'ত যায় ক'ত নাযায় ইয়াতৰ মাটিও নাই আৰু সেইটোৱে কৈছোঁ একো আজি সহায় কৰা নাই তাত চৰকাৰী ঘৰ পোৱা নাই এই ল'ৰাটো একো কৰিব নোৱাৰে মাকে কষ্ট কৰি খুৱাই আছে ইয়াত এইখিনি যোৱাৰ পিছত ক'ত যায় ক'ত নাযায় সেইটোৱে ভাবি থাকে আজিলৈকে একো সুবিধা পোৱা নাই একো টকা পইচা পোৱা নাই আমিয়ে দেখিছোঁ আজি তিনিবাৰ ঘৰ ভাঙি এবাৰ লাষ্টত আহিছে এইখিনি পিছত আৰু যাবলৈ জাগা নাই আৰু ধৰক অকণমান আগুৱাই আহিব যিহেতু আপোনালোকে স্থানীয় ব্যক্তি হিচাপে আপোনালোকে দেখিছে টিনপাত দোকানৰ তলত তেওঁলোকে কিন্তু দিন ৰাত একাকাৰ কৰি এইদৰে চলি আহিছে এই কি ক'ব এতিয়া ক'বলৈ ভাষাই নাই এতিয়া যিহেতুকে ল'ৰাজনলৈ বেঙেৰা এওঁ হৈছে কিন্তু হালুক বুঢ়া মানুহ গতিকে কি ক'ম যে এওঁলোকে কৰে তিনিবাৰ মাহৰি আছে তাহালগি ইয়াতে গতিকে এওঁ তাৰপিছত এতিয়া খাল বাৰ বাচি যায় এতিয়া কি হ'ব কি নহ'ব এতিয়া আমি এতিয়া ভাবিলে এতিয়া আমি ভাবিয়ে নাপাওঁ এতিয়া এওঁলোকৰ সমস্যা কি হ'ব এতিয়া এতিয়া চকৰাইদেউ চাই বুলি